জাহিন, গ্ৰেড ফ'ৰ পৰীক্ষাৰ কাৰণে ৰিজনিঙত দুটা ক্লাছ মাত্ৰ আপোনালোকে বহুখিনি কথাই ৰিজনিঙৰ, যদি আপোনালোকে এতিয়ালৈকে ৰিজনিং ভালকৈ পঢ়া নাই, এই দুটা ক্লাছ আপোনালোকে এটেণ্ড কৰিব, বহুখিনি কথা আপোনালোকে এনেকৈ বুজি পাব আৰু পৰীক্ষাটো আপোনালোকে কৰিব পাৰিব। একদম মানে একদম ক্লিয়াৰ কাট, ধুনীয়াকৈ কেনেকৈ মানে ৰিজনিংবোৰ কৰিব লাগে তাকে এই ভিডিঅ'টোত আমি আজি ডিছকাছ কৰিম। চাওক, প্ৰশ্ন আপোনালোকে পাব একে নিচিনা প্ৰশ্ন পাব। চাওক, গ্ৰেড ফ'ৰৰ কাৰণে আপোনাৰ যিমান লেভেলৰ ইণ্টেলিজেঞ্চৰ দৰকাৰ সেই লেভেলৰে প্ৰশ্ন ইন জেনেৰেলি কটা হয়। গ্ৰেড ফ'ৰৰ চাকৰি এটা পালে হয়তো আপোনালোকে যেনেকৈ ডেপুটি কমিশ্যনাৰ এটা যিমানখিনি ডিচিশ্যন ল'ব লাগে আপোনালোকে সেইবোৰ কৰিব নালাগে। যি এটা অৰ্ডাৰ পোৱা যায় সেই অৰ্ডাৰটো ভালকৈ কৰিবৰ কাৰণে যিখিনি কেপাচিটি লাগে, যিখিনি বুদ্ধিমত্তা লাগে, সেইখিনিকে এই পৰীক্ষাটোত বিচৰা হৈছে। এতিয়া এই প্ৰশ্ন মই দুখন প্ৰশ্নৰ আগত আলোচনা কৰিম, তাতে যিখিনি প্ৰশ্ন পাব নহয় ছেম একে নিচিনা প্ৰশ্ন আহিব। এইবাৰ গ্ৰেড থ্ৰী যিটো গ্ৰেজুৱেট লেভেল আৰু হায়াৰ ছেকেণ্ডেৰী লেভেল, তাতেও একে নিচিনা প্ৰশ্নই আহিছে। যোৱাবাৰ যেনেকৈ আহিছিলে এইবাৰো তেনেকৈ আহিছিলে, অকণমান মাত্ৰ কি প্ৰশ্নকেইটা চেঞ্জ হৈ যায় কিন্তু কৰা নিয়মটো একেই থাকে। এতিয়া পেণ্টাগ্ৰাফ, পেণ্টাগ্ৰাফ এনেকৈ আহিছে। আপোনালোকে খালি এটা কথাই নটিচ কৰিব লাগে ৰিজনিঙত, কোনটো বাঢ়ি যায় কোনটো কমি যায়। কোনোবাটো হয়তো বাঢ়ি যাব, কোনোবাটো কমি যাব, যদি এফালে যদি বাঢ়ি যায় এফালে হয়তো কমি যাব। সেইখিনি কথাকে যদি নটিচ কৰে বেছিভাগ প্ৰশ্নৰ উত্তৰ আপোনালোকৰ ওলাই যায়, বিশেষকৈ এই এনালজি পাৰ্টটোত। এতিয়া চাওক, পেণ্টাগ্ৰাফ এনেকৈ যি আছে ইয়াতে কি হৈছে, পি আৰু এইচ নেক্সট ৱৰ্ডটোত নাই, ঠিক তেনেকৈ ই আৰু পি নেক্সট ৱৰ্ডটোত নাই। তাৰপিছত আমি যেতিয়া নেক্সট ৱৰ্ডটো লিখিব যাম, এন আৰু এন আহে, টি এ জি আৰ মাজত সোমাই থাকিব, টি এ জি আৰ আহি যাব। কি বাঢ়িছে কি কমিছে খালি সেইখিনি নটিচ কৰিব লাগে, সেইখিনি বুদ্ধি থাকিব, ইন জেনেৰেলি আমাৰ জীৱনত লাগেই লাগে। এতিয়া এইটো প্ৰশ্ন চাওক, ছেভেন টু টেন, ফিফটিন টুৱেণ্টি টু এনেকৈ আছে আৰু কি সুধিছে, অমিল ৰাশিটো। মই কওঁ মেথেমেটিক্স আৰু ৰিজনিং প্ৰশ্ন গোটেইখিনি শেষলৈকে পঢ়িব লাগে, শেষলৈকে, শেষতো কিবা ক্লু থাকে, অমিল বুলিহে দিলেনে মিলা বুলিহে দিলে সেইটো চাওঁতেও বহুতৰ ভুল হয়। ছেভেনৰ পিছত টেন লগাব লাগিলে প্লাছ থ্ৰী লাগি যায়, তাৰপিছত প্লাছ ফাইভ লাগে পোন্ধৰ হৈ গ'ল, পোন্ধৰৰ লগত আকৌ ছেভেন লগ লাগিলে টুৱেণ্টি টু, মানে কি দুই দুই বাঢ়ি গৈ আছে। ইবাৰ নেক্সট কি বাঢ়িব, ন বাঢ়িব, টুৱেণ্টি টুৰ লগত ন বাঢ়িলে কিমান হ'ব কৈ একত্ৰিছ, কিন্তু আমাৰ কি দিয়ে আছে, ত্ৰিছহে দিয়াই আছে, গতিকে ভুল কোনটো, অমিল ৰাখিটো ত্ৰিছটোৱে হয়। তথাপি যদি আমি কৰি চাওঁ থাৰ্টি ওৱানৰ লগত কি বাঢ়িব, নৰ পিছত লগ লাগি দুই বাঢ়িলে এঘাৰ হয়, বিয়াল্লিছ হয়, বিয়াল্লিছৰ লগত তেৰ বাঢ়িলে হ'ব পঁচপন্ন, গতিকে এইটোৱেই ভুল হৈ আছে, থাৰ্টি অপশ্যন এটো হ'ব শুদ্ধ উত্তৰ। কৈছোঁ নহয় কিবা বাঢ়ি যায় নহ'লে কিবা কমি যায়, এইখিনি মনত ৰাখিব। ৰিজনিঙত দুই চাৰিটা ট্ৰিক্স আছে, সেইখিনিয়েই, কিবা এটা বাঢ়ি গৈছে, কিবা এটা কমি গৈছে, কিবা এটা স্কুৱেৰ হৈছে নহ'লে কিউব হৈছে। স্কুৱেৰ বা কিউবৰ ওপৰত গ্ৰেড ফ'ৰত আপোনালোকে সাধাৰণতে প্ৰশ্ন নাপাব, কাৰণ আপোনালোকে ইমান আই আই টি ইঞ্জিনিয়াৰ বা এইবিলাকত দৰকাৰ নাই, নহয় একদম হাই ফাই মেথেমেটিক্সত দৰকাৰ নাই, সৰু সুৰা যিখিনি কিউব, কিউব মানে কি, টু ইনটু টু ইনটু টু, মানে তিনিবাৰ হ'লে কিউব, মানে তিনি গুণ, মানে তিনিটা একে নিচিনা গুণ কৰিব, বা দুটা একে নিচিনা গুণ হ'লে স্কুৱেৰ হ'ব। এইখিনিতে খেলা আপোনালোকৰ চলি থাকিব, এইখিনি অকণমান আপোনালোকে মন পুতি চাব, এই প্ৰশ্নকেইটা চালে বুজি পাই যাব আপোনালোকে। এতিয়া এইটো, নিম্নলিখিত ক্ৰমটোত অশুদ্ধ সংহতি চিনাক্ত কৰা, অমিল ৰাশিটো চিনাক্ত কৰা। এতিয়া ইয়াতে অমিল ৰাশি দিছে টু ছিক্স টুৱেণ্টি ফ'ৰ এনেকৈ দিছে। এতিয়া আমি, মই কৈছোঁ নহয় কিবা যোগ হ'ব, নহ'লে কিবা বিয়োগ হ'ব, নহ'লে কিবা প্লাছ হ'ব, নহ'লে স্কুৱেৰ হ'ব, নহ'লে কিউব হ'ব, এইখিনি মনত ৰাখিব, আপোনালোকে একদম বঢ়িয়াকৈ কৰিব পাৰিব। এতিয়া টু স্কুৱেৰ হৈছেনে কি বা মিল কি আছে এনেকৈ চাব লাগে দুটাৰে। টু স্কুৱেৰ প্লাছ টু কৰি দিলে ছিক্স পাই যাম আমি, ঠিক তেনেকৈ ছিক্স স্কুৱেৰ প্লাছ টু কৰি দিলে টুৱেণ্টি ফ'ৰটো নাপাওঁ, গতিকে এইটো আপোনালোকে কৰিব নোৱাৰে, নহয় জানো, আমি তেনেকৈ অকণমান ভাবি ল'ব লাগিব। কিন্তু আমি যদি কৰি চাওঁ টু কিউব, টু কিউব মানে দুটা
তিনিটা তিন তিনিটা দুই পূৰণ কৰিলে কিমান পাম আমি? আঠ। আঠৰ পৰা দুই বিয়োগ কৰি দিলে আমি কি পাম? ছয়। তেনেকৈতো ছয়টো উলিয়াব পাৰিছোঁ। এতিয়া 24টো উলিয়াওঁতে আমি কেনেকৈ কৰিম? যদি আমি কৰোঁ 3³ যদি কৰি দিওঁ, 3 × 3 × 3, 27 মাইনাছ 3 হ'লে 24 আহি যাব। মানে কেনেকৈ পেটাৰ্ণটো বনোৱা আছে, 2³ - 2, 3³ - 3, 4³ - 4, এনেকৈ পেটাৰ্ণবিলাক বনোৱা আছে, 5³ - 5। এতিয়া 3³ - 3 হ'ল 24, ঠিক তেনেকৈ 4³ - 4 হ'লে 4 × 4 = 16, 16 লগত 4 পূৰণ কৰিলে 64 পাম আমি, 64 পৰা 4 গ'লে 60, ঠিকেই আছে, আমাৰ অমিল ৰাশিটো উলিয়াব দিছে নহয় জানো? ঠিক তেনেকৈ 5³ হ'লে 5 × 5 = 25, 125 হ'বগৈ, 125ৰ পৰা কিমান 5 বিয়োগ কৰিলে আমি পাম 120, এইটোও ঠিকেই আছে। গতিকে ভুল আৰু এইকেইটা যদি ঠিকেই আছে, ভুল কোনটো হ'বগৈ? এইটো ডেফিনেটলি হ'ব, আপোনালোকে কৰি চাবও পাৰে, এনে আৰু কৰি চাব নালাগে। 6³ হ'লে 6 × 6 = 36, 36 × 6 লগত এনেকৈ কৰি চাব, 216ৰ পৰা 6 গ'লে কিমান হয়? 210, 210 হ'ব লাগিছিলে ইয়াতে, গতিকে ইয়াতে অপশ্যন এটো হ'ব। এনেকৈ কৈছোঁ নহয়, আপোনালোকে খালি স্কুৱেৰ আৰু হেৰিখিনি মিলাবলৈ জানিব লাগে, বাকী আপোনালোকে অতি সহজত কৰিব পাৰিব। এতিয়া এইবিলাক যে প্ৰশ্ন দিয়ে, এনে একে এনে দীঘলকৈ দিছে, দীঘলকৈ দেখা পাই কি হয়, মানুহ ভয় খায়। ভয় নাখাব, ভয় নাখাব, গ্ৰেড ফ'ৰৰ পৰীক্ষা হয়, ইমান টান প্ৰশ্ন আপোনালোকে নাপায়েই, অতি সহজকৈ পাব, গতিকে কিবা এটা নহয় কিবা এটাতো কৰিব লাগিব। চাওক কি কৰিছে, আপোনালোকে 4 যোগ কৰা, 1 বিয়োগ কৰা, 15তকৈ সৰু হয় তেন্তে এইবিলাক বহুত কিবা 19 পৰিছে, 4লৈ আগবাঢ়ি যোৱা, 3 যোগ কৰা, 18তকৈ ডাঙৰ হয় তেন্তে 2 বিয়োগ কৰা, আৰম্ভণিমান 2 ধৰি লৈ উপযুক্ত পৰ্যায়সমূহ আগবাঢ়ি গৈ থাকিলে অন্তিম ফলাফল কি হ'ব? এতিয়া এই প্ৰশ্নটো কৰোঁতে আপোনালোকে 4 যোগ কৰা, আপোনালোকে প্ৰথমতে কনফিউজ হৈ যাব, 4 যোগ কৰা কিহৰ লগত যোগ কৰোঁ? 4, আপোনালোকে এনে যোগ কৰিবলৈ আৰম্ভ কৰিব, 4 যোগ 1 বিয়োগ, এনেকৈ নহয়, প্ৰশ্নটো শেষলৈকে চাব লাগে, শেষলৈকে চালে আপোনালোকে পালেই নহয়, আৰম্ভণিমান 2 ধৰিব দিছে, 2, বুজি পাইছেনে? প্ৰশ্নবোৰ শেষলৈকে চাব, আৰম্ভণিমান 2 ধৰিবলৈ দিছে, গতিকে আপোনালোকে এতিয়া 2ৰ লগত কি কৰিব দিছে? 4 যোগ কৰিবলৈ দিছে, তাৰপিছত 1 বিয়োগ কৰিব কৈছে। যদি 15তকৈ সৰু হয় তেন্তে পৰ্যায় 1লৈ আকৌ গুচি যাবলৈ কৈছে, গতিকে 4² = 6, 1 ছয়ৰ পৰা 1 গ'লে কিমান পাওঁ আমি? 5 নহয় জানো, 5হে পালোঁ, গতিকে 15তকৈতো সৰুৱে হয়, গতিকে আকৌ আমি 1লৈ গুচি যাবলৈ কৈছে, 4 - 1 নহয় জানো, 5 × 4 = 9, 9ৰ পৰা 1 গ'লে কিমান হ'ল? 8 থাকিলে, 8 যেতিয়া থাকিলে এতিয়াওতো 15তকৈ সৰু হৈ থাকিলে, গতিকে আকৌ 4, আকৌ 1, 12ৰ পৰা 11 হ'লে 11 থাকিলে, তাৰপিছত 11 যেতিয়া থাকিলে আকৌ 4 - 1, 15ৰ পৰা 1 গ'লে কিমান? 14 থাকিলে, এতিয়াও 15তকৈ সৰু হৈ আছে নহয় জানো, 14 লগত 4 - 1, এইটো আপোনালোকে কেনেকৈ কৰিব মই তাকেহে কৈছোঁ, মানে আপোনালোকে বস্তুবোৰ বুজি পালে তেতিয়া নিজে এনে আঙুলি মূৰটো কৰিব পাৰিব, কিন্তু এনে একে কথাবোৰ আপোনালোকে বুজি পাব লাগিব। 18 নহয় জানো, 15ৰ পৰা 1 গ'লে কিমান থাকিলে? 14 থাকিলে, 14ৰ লগত যে 4 যোগ কৰিব, 1 - কৰিলে কিমান পাব আপোনালোকে? 17 পাব, নহয় জানো, 17ৰ লগত কি যোগ কৰিবলৈ কৈছে? 3, 17 যাওঁতে আমি কিয় যোগ নকৰিলোঁ 4? কাৰণ এতিয়া 15তকৈ যে ডাঙৰ হৈ গ'ল নহয় জানো, পৰ্যায় 4লৈকে সেইকাৰণে আহিছোঁ আমি, 3 যোগ কৰিলোঁ, তাৰপিছত কৈছে 18তকৈ ডাঙৰ হয় তেন্তে 2 বিয়োগ কৰা, এতিয়া 18তকৈ ডাঙৰ হয়ে হয়, 20 পালোঁ নহয় জানো, 20 পালে কি কৰিব দিছে? -2 কৰিব দিছে, মানে আমি পালোঁ 18, 18 হ'ব উত্তৰটো। অকণমান মানে শান্ত মগজুৰে কামখিনি কৰিব, অতি সহজত ৰিজনিং, ইমান টান ৰিজনিং একচুৱেলি নহয়, কিন্তু সেইকেইটা একদম গোটাগুটি নম্বৰ আপোনালোকে সেইকেইটা পাব লাগিব, তেতিয়াহে কাম হ'ব, তেতিয়াহে কাম হ'ব। নিম্নলিখিত কোনযোৰ শব্দই নতুন দিল্লী চাৰমিনাৰ সম্পৰ্কটিৰ সদৃশ সম্পৰ্ক স্থাপন কৰে? এতিয়া চাওক, এইটো এটা জিকেৰ প্ৰশ্নৰ নিচিনাও হয়, এনেকুৱা আহিব পাৰে,
আপোনাৰ কিন্তু সৰু জিকে আহিব, ইমান টান জিকেটো ইঞ্জিনিয়াৰলি নাহে। এইটো সৰু জিকেই হয়, নতুন দিল্লীত চাৰমিনাৰ নাই, চাৰমিনাৰ আছে হায়দৰাবাদত। মানে এখন ঠাই দিছে য'ত নেকি সেই বস্তুটো নাই, সেইটো তেনেকুৱা এটা মানে আমি বিচাৰি উলিয়াব কৈছে। বুলি কলিকতাত ভিক্টোরিয়া মেমোরিয়াল আছে, মুম্বাইত গেটওয়ে অফ ইন্ডিয়াও আছে, আগ্রাত তাজমহল আছে, চেন্নাইত কিন্তু লাল কিল্লা নাই। গতিকে আমাৰ সদৃশ সম্পর্ক স্থাপন এই বিটুয়ে কৰিব। অপশন বিটু হব শুদ্ধ উত্তর, অপশন বিটু হব শুদ্ধ উত্তর। বুজি পাইছে? নিম্নলিখিত কোনটো যুগ্ম এক শুদ্ধ যুগ্ম নহয়? কোনটো যুগ্ম এক শুদ্ধ যুগ্ম নহয় বুলি কৈছে? এতিয়া চাওক, ভূতত্ত্ব পৃথিৱী, বতৰ বিজ্ঞান বায়ুমণ্ডল, প্ৰাণীবিজ্ঞান প্ৰাণী, জ্যোতিষশাস্ত্ৰ মহাকাশ। জ্যোতিষশাস্ত্ৰ ক'ত আৰু মহাকাশৰ লগত জড়িত হ'ল? জ্যোতিষশাস্ত্ৰ দেখোন আমাৰ হাত চাইহে কয়, নহয় জানো? হাত চাইহে কয়, গতিকে এইটোহে, এইটো ইয়াতে শুদ্ধ উত্তৰ হ'ব। জ্যোতিষশাস্ত্ৰটো শুদ্ধ উত্তৰ হ'ব। মিলিটেৰীৰ সৈতে সম্পৰ্কিত শব্দটো চিনাক্ত কৰা। মিলিটেৰীৰ লগত চিনাক মানে যিটো শব্দ সম্পৰ্ক আছে সেইটো চিনাক্ত কৰিবলৈ কৈছে। এতিয়া আপোনালোকে যদি এইখিনি বুজিয়েই পায়, কাৰ্নেজ, কাৰ্টিলেজ, কেবেজ, তেতিয়া কোনো কথাই নাই। আৰু বুজি নাপালেও সামৰ কিছুমান এইটো এটা জিকেৰ নিচিনাও প্ৰশ্ন হয়, গতিকে এইটো শুদ্ধ উত্তৰ হ'ব কেম'ফ্লেজ। কেম'ফ্লেজ হ'ব শুদ্ধ উত্তৰ, যি নেকি মানে মানে আৰ্মি মানুহে কি কৰে দেখা নাপাবৰ কাৰণে একদম যদি জংঘলৰ মাজত থাকে জংঘল লগাই ল'ব দেহা দেহ শৰীৰত, মাটিত মাটি বা বালিত থাকিলে মাটি বালি লগাই ল'ব, মানে যাতে কোনেও ধৰিব নোৱাৰে তেনেকুৱা ধৰণৰ যিটো কণ্ডিশ্যন কৰে সেইটো হৈছে কেম'ফ্লেজ। নেক্সট, নিম্নলিখিত কোনটো শব্দ যুগ্মই ইঞ্জিন বাহন সম্পৰ্কটিৰ সদৃশ সম্পৰ্ক স্থাপন কৰে? এনেকুৱা আপোনালোকে পাব, এনেকুৱা প্ৰশ্ন পালে খালি আপোনালোকে লক্ষ্য কৰিব এইটো গ্ৰেড 3 যিটো গ্ৰেজুৱেট লেভেল আৰু হেৰিটো আহিছে, ভাল ভালকে আহিছে এইকেইটা প্ৰশ্ন, এইটো আহিব গ্ৰেড 4 খাটাং আহিব। ইঞ্জিন বাহন এনেকে যেতিয়া আপোনালোকে পালে ইয়াৰ সম্পৰ্ক কেনেকে চলিব কওকচোন বাৰু? বাহনৰ ভিতৰত ইঞ্জিন থাকে, ইঞ্জিন হ'লে বাহনখন চলে, গতিকে তেনেকুৱা ধৰণৰ ৰিলেশ্যন আমি এতিয়া চাই লওঁ। বাল্বৰ ভিতৰত ফিলামেণ্ট থাকে, ফিলামেণ্টডাল থাকিলেহে বাল্বটো জ্বলে, গতিকে এইটো একদম মানে সম্পৰ্কটো বঢ়িয়াকৈ সদৃশ সম্পৰ্ক স্থাপন কৰিছে, প্ৰথম অপশ্যনতে আমি পাই গ'লোঁ। বাকী বল নহ'লে বেট নচলে তেনেকুৱা কোনো কথা নাই, সূতা বেজী, সূতা নহ'লে বেজী, মানে এনেকুৱা কথা নহয় যে বেজীটোৰ ভিতৰত মানে বাহিৰেদিয়ে সূতাডাল লগোৱা থাকে, ভিতৰত সোমাই নাথাকে নহয় ইঞ্জিনটো, কিন্তু ইঞ্জিনটো ইয়াতে ভিতৰত সোমাই থাকে। ঠিক তেনেকৈ বাল্বৰ ভিতৰত ফিলামেণ্টডাল সোমাই থাকে, গতিকে এইটো নহয়গৈ। PLRPS এইটো নহয়, নহয় জানো? কাপ্লেট, কাপ্লেটৰ কোনো তাতে ৰিলেশ্যন নাই। নেক্সট, একেটা গোটত অন্তৰ্ভুক্ত কৰিব নোৱাৰা সংখ্যাটি চিনাক্ত কৰা। মই আপোনালোকক কৈছিলোঁ নহয় স্কুৱেৰ আৰু কিউবৰ খেলা আপোনালোকে অকণমান জানিব লাগে। স্কুৱেৰ আৰু কিউব, স্কুৱেৰ মানে দুটা হ'লে পূৰণ হ'লে স্কুৱেৰ হৈ গ'ল আৰু তিনিটা পূৰণ হ'লে কিউব হৈ গ'ল। এতিয়া চাওক, এই 13, 31, 17, 28, 33, 75, 27, 88 এইকেইটা কেনেকৈ ৰিলেশ্যনত আছে? এতিয়া মই যদি 3টা 11 পূৰণ কৰি দিওঁ তেতিয়া ওলাবগৈ ইটো 1, 3, 3, 1, মানে কৰি চাব পাৰে। 11, 11, 121 হৈ গ'ল, তাৰ লগত 11 লগ লগ 11 ইনটু কৰি দিলে 1, 2, 1, 1, 2, 1, 1, 3, 3, 1। ঠিক তেনেকৈ আপোনালোকে যদি 17, 28, 13, 13, 1, 16, 9, 9, 3, 27 এইটো নহয়, 14, 14, 14 আমি কৰি চাওঁ,
196 ইনটু 14 এইটো নহয় নহয় জানো নেক্সট আমি 12টো কৰি চাওঁ 12 12 12 ইনটু 12 144 ইনটু 12 এনেকৈ কৰিলে গৈ ওলাবগৈ এইটো 17 28 মানে এইটো হ'ল 11 কিউব এইটো হৈছে 12 কিউব আৰু এইটো 15 15 কিমান হয় গৈ 225 ইনটু 15 এইটো কৰিলে গৈ ওলাব এইটো 3375 মানে 15 কিউব কিন্তু এইটো কৰিবৰ কাৰণে আপোনালোকে যদি কৰি চাই এইটো কিউব নোলায় এইটো কিউব নোলায়গৈ এইটো কি একোৰে কিউব নোলাবগৈ 15 যদি আপোনালোকে 16 কৰি চাই 14 কৰি চাওঁ 14 কৰি যাব খুজিছিলোঁ নহয় মই তেতিয়া 196 ইনটু 14 2744 হৈ গ'ল 2744হে হৈ গৈ প্লাছ ফ'ৰ এটা লগাই থাকিলে গতিকে আপোনালোকে এইখিনি অকণমান কিউব আৰু স্কুৱেৰৰ খেলাখন অকণমান আপোনালোকে দুই চাৰিটা কৰি চাব এনেকুৱাই প্ৰশ্ন আপোনালোকে পাব নেক্সট আন শব্দৰ সৈতে অমিল শব্দটো চিনাক্ত কৰিবলৈ গৈছে ইয়াতে যেতিয়া ৰিজনিং যিটো পাৰ্ট পাব আপোনালোকে তেতিয়া তাৰ কোনো হেৰিৰ লগত মিল নাই মিল নাথাকে কোনো বুজি পাইছেনে চাওক অসমীয়াটো একে নিচিনা সেইটো একে নিচিনা ইংলিছতো একে নিচিনা মানে ইয়াতে কোনো মিনিঙৰ লগত কোনো কথা অহা নাই ইয়াতে গতিকে আপোনালোকে ইয়াতে এছেৰে আৰম্ভ হৈছে এছহে গৈছে এছেৰে আৰম্ভ হৈছে এছ হে গৈছে এছেৰে আৰম্ভ হৈছে এছ হে গৈছে ইয়াতে এৰে আৰম্ভ হয় ইয়াত হে গৈছে গতিকে এইটোৱে হ'ব শুদ্ধ উত্তৰ ৰিজনিঙত সেইটোৱে তাৰমানে ৰিজনিঙত এতিয়া আপোনালোকক যদি কয় এই গাড়ীখন কেনেকুৱা চাই আছোন বুলি কিনে তেতিয়া আপোনালোকে বুজি পাব লাগে বোলে ৰঙা গাড়ীখন এনেকুৱা ক'লা গাড়ীখন এনেকুৱা সেইখিনি অকণ যদি বুজি পাব লাগে সেইখিনি যথেষ্ট সেইখিনি বুজি পালেই যথেষ্ট হৈ যায় তাৰপিছত এনেকুৱা এনেকুৱা এটা আহিব এনেকুৱা এটা খাটাং আহিব কেনেকুৱা আহে সেইটো মানে এনেকুৱাকৈ এনেকুৱা পেটাৰ্ণৰে আহিব আৰু সহজ আহিব গ্ৰেজুৱেট লেভেলৰ নিচিনা টান ইয়াতে নাহে গ্ৰেজুৱেট লেভেলৰ নিচিনা ইয়াতে টান নহয় এতিয়া যেতিয়া আপোনালোকে এনেকুৱা প্ৰশ্ন পায় পোনপ্ৰথমে আপোনালোকে চাব কাৰ কাৰ সম্বন্ধ সুধিছে নহ'লে আপোনালোক কনফিউজ হৈ থাকিব কাৰ কাৰ সম্বন্ধ লাগে উলিয়াব সেইটো পোনপ্ৰথমে মাথা মাৰিব গতিকে চাওক এটা হ'ল ৰজনী আৰু এটা হৈছে গীতা গীতা এই দুটা পোনপ্ৰথমে লিখি ল'ব আপোনালোকে আৰু কাক কৈছে প্ৰিয়াৰ সৈতে চিনাকি কৰি দিছে প্ৰিয়াৰ সৈতে আৰু প্ৰিয়াকো লিখি ল'লোঁ আমি প্ৰিয়াক প্ৰিয়াৰ সৈতে চিনাকি কৰি দিছে বোলে কি শুন এই যে গীতা হয় তাই মোৰ ককা দেউতা ককা এনেকৈ লিখি ল'ব ককা ককাৰ একমাত্ৰ পুত্ৰ মানে কি বুলি কয় ককাৰ পুত্ৰ কি বুলি কয় মামা ৰজনীৰ মামা মামাৰ জীয়েক হ'ল এই মানে মামাৰ জীয়েক ভনী হয় মামাৰ জীয়েক হয় ভনী পাই গৈছে এনেকৈ আপোনালোকে মানে লিখি ল'ব নহ'লে যদি আপোনালোকে কাৰ কাৰ সম্বন্ধটো কি সেইটো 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 যদি আপোনালোকে গুৰুত্ব নিদিয়া নহয় আপোনালোকে বুজি নাপাব কথাটো এনেকৈ লিখি ল'লে হৈ গ'ল নেক্সট যদি 4532986 সংখ্যাটো ওলোটাকৈ লিখা হয় তেন্তে স্থান অপৰিৱৰ্তিত থকা অংকটো হৈছে এনেকুৱা অৱস্থাত যদি আপোনালোকে পায় ওলোটাকৈ লিখিবলৈ কৈছে এইটোনো কিবা কথা প্ৰশ্নই হ'লনে ওলোটাকৈ লিখিবলৈ গ'লে কি হয় 6 আহিব 8 আহিব 9 আহিব 2 আহিব 3 আহিব 5 আহিব 4 আহিব স্থান অপৰিৱৰ্তিত থকা সংখ্যাটো কোনটো হ'ব এই 2 2 2 ইয়াতে 3 3 এনেকৈ থাকিল এইটো ইয়াতে 3টা ইফালে থাকিল ইয়াত 3টা ইফালে আছে 3টা ইফালে মাজতে 2টো থাকিলেই 2টো স্থানটো সলনি নহ'ল গতিকে আপোনালোকে ক'ব পাৰিব শুদ্ধ উত্তৰ চি হয় শুদ্ধ উত্তৰ চি হয় নেক্সট এতিয়া চাওঁ ইংৰাজী বৰ্ণমালাৰ সমাজত দুয়োটা বৰ্ণ নিম্নলিখিত কোনটো শব্দত সোমাই আছে এতিয়া মই আপোনালোকক মই
যিসকল মোৰ চেনেলৰ লগত আছে, মই এটা কথা মই আপোনালোক আগতে কওঁ, প্ৰশ্ন কাকতখন পোৱাৰ লগে লগে আৰম্ভণিতে আপোনালোকে ধুমাত ধুমি এনেকৈ লিখি ল'ব লাগে, এ বি চি ডি ই এফ জি এইচ আই জে, এনেকৈ লাষ্টলৈকে জেডলৈকে লিখিব লাগে, জেড লিখি ল'ব লাগে, গোটেইকেইটা লিখি ল'ব লাগে লেটাৰ। তাৰপিছত এনেকৈ নাম্বাৰিং কৰিব লাগে, 1, 2, 3, 4, 5, 6, 7, 8, এনেকৈ নাম্বাৰিং কৰিব লাগে এফালৰ পৰা। আকৌ গৈ কিনে আপোনালোকে কিমান পাবগৈ, 26, ৰাইট? আৰু তাৰপিছত আকৌ ওলোটাকৈ নাম্বাৰিং কৰিব লাগে, আহিব লাগে এক্স টু, নহয় জানো, এনেকৈ মানে আপোনালোকে নাম্বাৰিং কৰি আহিব, আহি কিনে আপোনালোকে একদম লাষ্টত 26 এনেকৈ নাম্বাৰিং কৰি খালি থৈ দিব। ইয়াৰ বেনিফিট আপোনালোকে যেতিয়া প্ৰশ্নখন পাব তেতিয়া গম পাব যে এতিয়া কে এল এম এন অ' পি কিউ আৰ এছ টি ইউ ভি ডব্লিউ এক্স ৱাই জেড, নহয় জানো? 8, মই যেতিয়া নাম্বাৰিং কৰি দিম বাৰু, 8, 9, 10, 11, sorry, 11, 12, 13, 14, 15, 16, 17, 18, 19, 20, 21, 22, 23, 24, 25, 26, এই আৰু এনেকৈ ঠিক এনেকৈ ওলোটাকৈ কৰি আহক, 4, 5, 6, 7, 8, 9, এনেকৈ আপোনালোকে কৰি আহক। এইখিনিৰ ভেলু পৰীক্ষাত আপোনালোকে পাব, খাটাং পাব, এনেকুৱা প্ৰশ্ন আহিবই আহিব। এতিয়া চাওক, বৰ্ণমালাৰ সমাজত দুয়োটা বৰ্ণ নিম্নলিখিত কোনটো শব্দত সোমাই আছে? সমাজৰ বৰ্ণ, সমাজৰ 26টা থাকে, গতিকে 1ৰ পৰা 26 ডিভাইড কৰি দিলে 13 নম্বৰত, নহয় জানো? 13 নম্বৰটো পৰেগৈ, কিন্তু 13 সমাজত দুয়োটা বুলি ক'লে আমি 12টা এইফালে কাটি দিলোঁ আৰু 12টা এইফালে কাটি দিলোঁ, গতিকে এম এন একদম মাজতে পৰি যায়। আৰু এম এন থকা শব্দটো আমাক বিচাৰি উলিয়াবলৈ দিছে, ক'ত আছে? খালী অপশ্যন এটোত আছে, বাকীকেইটাত নাই। গতিকে এইখিনিৰ বেনিফিটটো আপোনালোকে একদম বঢ়িয়াকৈ পাব যদি আপোনালোকে এনেকৈ লিখি লয়। এতিয়া চাওক, এতিয়া 113, 113লৈকে কৈছোঁ নহয়, 135 নম্বৰলৈকে আছে ৰিজনিং, সেইকেইটাও কৰিম, কিন্তু আমি ছেকেণ্ড আৰু এখন পেপাৰ চাই লওঁ, সেইখনতো আমি একেলগে আহি যাওঁ, ঘূৰি কিনে 1ৰ পৰা সেইকেইটাতো আহি যাওঁ। এইখনো চাওক, এইখনো গ্ৰেড 4ৰে কুৱেশ্যন পেপাৰ, একে নিচিনা প্ৰশ্ন পাব আপোনালোকে, একে নিচিনা প্ৰশ্ন পাব। কৈছোঁ নহয়, এই শৃংখলাটো আগবঢ়াই নিবলৈ পৰৱৰ্তী স্থানত কি আহিব লাগিব, কৈছোঁ নহয়, কিবা এটা বাঢ়িব, হয় বাঢ়ি বাঢ়ি গৈ থাকিব, নহয় কমি কমি গৈ থাকিব। কি বাঢ়ি গৈ আছে, কি কমি গৈ আছে, সেইখিনি ধৰিব পাৰিব লাগে। চেলাৰি বাঢ়ি গৈ আছে, বয়স বাঢ়ি গৈ আছে, নহয় জানো? কিন্তু আমাৰ জীৱনকাল আয়ুস কমি গৈ আছে, তেনেকুৱা কি বাঢ়িছে কি কমিছে, সেয়াৰে হ'ল খেলা ৰিজনিং, এ চি আৰ এ বি ডি এছ বি চি ই। গতিকে এইবোৰত চাওক, এ বি চি ডি বাঢ়ি গৈ আছে, ঠিক তেনেকৈ চি ডি ই এফ বাঢ়ি গৈ আছে, আৰ এছ টি ইউ বাঢ়ি গৈ আছে, এ বি চি ডি তেনেকৈ বাঢ়ি গৈ আছে। গতিকে নেক্সট ৱৰ্ডটো আমাক কি আহিব তাকে সুধিছে, নহয় জানো? চি পিছত ডি আহিছিলে, ই আহিব, আকৌ এফৰ পিছত জি আহিব, ইউৰ পিছত ভি আহিব, ডিৰ পিছত ই আহিব, ই জি ভি ই, অপশ্যন বি নে অপশ্যন ই জি, আচ্ছা এনেকৈ চাওঁতে ভুল হ'ব, চাব আকৌ অপশ্যনকেইটা, ই জি ভি ই, অপশ্যন এটো হ'ব শুদ্ধ উত্তৰ, অপশ্যন চাওঁতেও ভুল হৈ যায়। কোনযোৰ সংখ্যাই নিম্ন শৃংখলৰ এই চিহ্নটো প্ৰতিস্থাপন কৰিব পাৰিব? এই এই চিহ্ন দেখা পাই আকৌ এনে ভয় কৰিব নালাগে, এনেকুৱা কিবা নহয় কিবাটো চিহ্নটো দিবই লাগিব, হয়নে নহয়? গাৰ্লফ্ৰেণ্ডৰ মুখখনো দিব পাৰে, কিন্তু গাৰ্লফ্ৰেণ্ডৰ মুখখন কেনেকৈ দিব, গাৰ্লফ্ৰেণ্ডৰ মুখখন নিদিয়ে, এনেকৈ দিব, কিবা এটা চিহ্নটো দি দিব যাতে আপোনালোকে ভয় খায়, কুৰকিছটো দি দিছে এতিয়া কুৰকিছ। এতিয়া চাওক, 2, 3, 4, 5, 6, 7, 6, 7ৰ পিছত কি আহিব, 8, 9 আহিব, ডেফিনেটলি 8, 9 আহিব, 8, 9 কি আছে, আছে অপশ্যন, এইটো অপশ্যন বি, এইবোৰকে প্ৰশ্নই হ'লনে? কিন্তু ইয়াতেও মানুহে ভুল কৰে, গতিকে আপোনালোকে একদম ৰিজনিংখিনি গোটেইকেইটা নম্বৰ পালে ন, আপোনালোকে মেৰিট লিষ্টত আহি যাব, আগত আহি যাব, এইকেইটা একদম কি গোটাগুটি নম্বৰ হয়, গোটাগুটি নম্বৰ। নিম্নোক্ত অনুক্ৰমত কোনটো সংখ্যা অমিল,
নিম্নোক্ত অনুক্রমত কোনটো সংখ্যা অমিল? এটা চাওক, মই একে নিচিনা প্রশ্ন হয় না নয় চাই লোক, আপনাদের একে নিচিনা একে নিচিনা তিন তিনির পিছত কি আহিলে, তিনি দুগুণ ছয় প্লাস এক মানে সাত, সাত দুগুণ চৈধ্য প্লাস এক মানে হল পনেরো, পনেরো দুগুণ ত্রিশ প্লাস এক মানে হব লাগছিল একত্রিশ, ঠিক তেনে একত্রিশ দুগুণ বাষষ্ঠি প্লাস একে হল তেষষ্ঠি, এই বাকি কেটা ঠিক আছে, এইটো হব লাগছিল থার্টি ওয়ান, গতিকে অপশন এ তো হব শুদ্ধ উত্তর, কারণ আমাক সুধিছে অমিলটো। অমিলটো রিজনিং যদি আপনাদের অকমান ভালকে চাই ভেরি ইন্টারেস্টিং, মানে ইমান ধুনিয়া লাগে, কি হয় ইয়াতে বস্তু লুকাই থাকে যে হেৰি নিচিনা, এই কি কয় আমি যে লুকা ভাকু খেলা খেলো, লুকা ভাকুর নিচিনা ধরব পাইলে না, গম পালে ন, আচ্ছা এই পর্দার আড়ত লুকাই আছে, পর্দাখন লড়িছে, তার মানে লড়িলে আপনি বুঝি পায় পর্দার আড়ত লুকাই আছে, আকো যদি দেখা পায় দরজাখান খোলা আছে, চান্স আছে দরজার পিছত হয়তো লুকাই থাকে, রিজনিংব মানে একদম লুকা ভাকু হয়, লুকা ভাকু খেলা বহুত ইন্টারেস্টিং হয়। এটা চাও এনেকে লিখা আছে, গোগালেন্ডৰ স্থানীয় ভাষা অনুযায়ী পৃথিৱী জল পোহৰ বায়ু আৰু আকাশ শব্দকেইটাক যথাক্রমে পোহৰ বায়ু পৃথিৱী আকাশ আৰু জল শব্দকেইটাৰে বুজোৱা হয়, এইখিনি চাইয়ে হেং মাৰিব নালাগে, শেষলৈকে চাওক, গোগালেণ্ড ভ্ৰমণৰত কোনো ব্যক্তিৰ যদি তাত পিয়াহ লাগে তেন্তে তেওঁ সেই ঠাইত কি বিচাৰিব? এতিয়া বহুত শব্দ এনেকুৱা আছে অসমীয়াত যিটো শব্দ অৰ্থ হয় ইংরাজিত বেলেগ হয়, এনেকুৱা বহুত আছে, বহুত শব্দ আছে, তারপর এতিয়া মানে এনেকুৱা ইংরাজিত আপনাদের হেৰি বুলি পাব কিছু, মানে এনেকুৱা ধরনের শব্দ পাব আপনাদের ভাবি পাব কি এইটো আমার অসমীয়া শব্দৰ নিচিনা, বুঝি পাইছে না, কিন্তু সেইটো গালিহে হব, গতিকে এতিয়া আপনাদের সুধিছে গোগালেণ্ড ভ্রমণের কোনো ব্যক্তি যদি তাত পিয়াহ লাগে, পিয়াহ লাগিলে আমি সাধারণত কি খোঁজো, পানি খোঁজো, আৰু এতিয়া ইয়াতে কি দিয়া আছে, পানী, পানী মানে জল, জল শব্দটো কি যথাক্রমে আমি কি বুলি বুজি পাওঁ, পৃথিৱীক বুজি পাওঁ পোহৰ বুলি, জলক বুজি পাওঁ বায়ু বুলি, গতিকে গোগালন্দন আমি কি খুজিম, বায়ু খুজিম, রিজনিংটো সেইটোৱে, তাৰ মানে যদি ইটো হয় তেনেহলে সিটো কি, তেনেকুৱা ধৰণৰ। নিম্নলিখিত যুগ্মসমূহৰ কোনটো যুগ্ম অমিল, কোনটো যুগ্ম অমিল সুধিছে, এতিয়া চাও চৰাই বাহত থাকে, অশ্ব অস্তাবলত থাকে, গাহৰি গঁড়ালত থাকে, আৰু কুকুৰ, কুকুৰ যিটো কিনেল লিখিছে নহয় ভুলকৈ লেখা নাই, কুকুৰৰ গঁড়ালটোৰ নামো কিনেলে হয় কিন্তু কিনেলটো ইংৰাজীত আছে, গতিকে সেইটোৱে হ'ব, মানে এইটো অমিল হ'ল কাৰণ এইটো ইংৰাজীত থাকিলে, বুজি পাইছেনে, এইটো ইংৰাজীত থাকিলে। গাহৰি গঁড়াল বুলিয়েই কয়, আমি ফালে গাহৰিটো গঁড়াল বুলিয়েই কওঁ, কিন্তু ইয়াতে কি হয়, ইয়াতে মৰিছে এই প্ৰশ্নটো অকণমান ভুল আছে, এই প্ৰশ্নটো অকণমান ভুল আছে, ইয়াতে ইংৰাজীত যদি আপোনালোকে কৰিবলৈ যায় প্ৰশ্নটো অকণমান ভুল আছে। নেক্সট চাওঁ, যদি হৰণ প্ৰক্ৰিয়াক ডিৰে, পূৰণ প্ৰক্ৰিয়াক এমেৰে, যোগ প্ৰক্ৰিয়া এৰে আৰু বিয়োগ প্ৰক্ৰিয়াক এছেৰে বুজোৱা হয় তেন্তে নিম্নলিখিত কোনটো উক্তি সত্য হ'ব? এতিয়া মই এটা কথা কওঁ আপোনালোকক, যেতিয়া আপোনালোকে এনেকুৱা প্ৰশ্ন পাব নহয় হৰণক দিৰে এইবোৰ ঠিকে আছে, এইবোৰ ঠিকে আছে, এই অপশ্যন যেতিয়া চাব আপোনালোকে মাইনাছ থ্ৰী বাই টু আছে, ওৱান ছেভেণ্টি থ্ৰী বাই থাৰ্টিন, থাৰ্টি এইট বাই থ্ৰী, এই সকলোবোৰ গ্ৰেড ফ'ৰৰ পৰীক্ষাত ইমান সাংঘাতিক সাংঘাতিক অংক নাহে, গতিকে মই যদি গ্ৰেড ফ'ৰৰ পৰীক্ষা মানে দিওঁ তেতিয়া যদি মই এনেয়ে ভাবিম এইকেইটা নহয়, কারণ আপনি যি পরীক্ষা দিব দিব খুঁজিছে সেই লেভেলের আপনাদের যদি ভাবিব পারে নহয়, এক্সামিনেশনের এক্সামিনেশন মানে এক্সামিনারের মাথাটোর লগত যদি আপনাদের মানে মাথাটো একদম বঢ়িয়াকে মিলি যায় নহয় তেতিয়াহলে আপনাদের উত্তর করিব পাৰিব। এতিয়া মই ভাবো কি
এইকেইটাতো হ'বই নালাগে, কাৰণ গ্ৰেড ফ'ৰ পৰীক্ষাত এনেকৈ সুধিব নালাগে। গতিকে সুধিবও পাৰে, কিন্তু আমি সেই অপশ্যনকেইটালৈ আমি পিছত আহিম। পোনপ্ৰথমে কৰিম আমি এই অপশ্যনটো আৰু এই অপশ্যনটো। পোনপ্ৰথমে আমি এইটো অপশ্যনকে কৰিম, কাৰণ মই ভাবোঁ গ্ৰেড ফ'ৰৰ কাৰণে ইমান সাংঘাতিক সাংঘাতিককৈ নিদিয়ে। নাইনৰ পিছত নাইনৰ লগত এক যোগ কৰিলোঁ, এ মানে যোগ আছে, এছ মানে কি হয়, এছ মানে বিয়োগ হয়, ডি মানে কি হয়, হৰণ হয়, এম মানে কি হয়, পূৰণ হয়। এইকেইটাইতো আমি কৰিব লাগে। পোনপ্ৰথমে অংক, অংকত পোনপ্ৰথমে কৰা হয় হৰণটো, বুজি পাইছেনে? আপোনালোকে এনে আৰু হেৰি নকৰিব, হৰণ। তাৰপিছত কৰা হয় পূৰণটো। গতিকে নাইন প্লাছ নাইন মাইনাছ নাইন মানে নাইন হ'ব উত্তৰ। অপশ্যন ডিটোৱে হ'ব, অপশ্যন ডিটোৱে হ'ব। আপোনালোকে এই কথাবোৰ অকণমান বিবেচনা কৰিব, কোনটো হ'ব পাৰে, কোনটো হ'ব পাৰে বুলি অকণমান বিবেচনা কৰি চাব। উত্তৰ চাই কৰাটো এটা টেকনিক হয়। এতিয়া চাওক, নিম্নলিখিতসমূহৰ কোনটো অধ্যয়নৰে শাখা নহয়? এপ'লজি, আৰ্কিঅ'লজি, চাইক'লজি, জিঅ'লজি। এতিয়া এওঁলোকে যে এনেকৈ দিছে প্ৰশ্নটো, এইটো একচুৱেলি মোৰ হিচাপত অসমীয়া কেণ্ডিডেটৰ কাৰণে একদম ভুল প্ৰশ্ন হৈছে। এতিয়া চাওক, ইংলিছতো চাওক, হুইচ অফ দ্য ফলোয়িং ইজ নট এ ব্ৰাঞ্চ অফ ষ্টাডি? এপ'লজি, চাইক'লজি, আৰ্কিঅ'লজি, জিঅ'লজি, এই অসমীয়াত এই শব্দকেইটা দিয়াৰ কি মিনিং হ'ল বাৰু? অসমীয়াত দিব লাগিছিলে এইকেইটা, এইকেইটা অসমীয়াত দিব লাগিছিলে, কিয় নিদিলে? এইকেইটা অসমীয়াত কিয় নিদিলে? নহয় জানো, অসমীয়াত দিব লাগিছিলে। অসমীয়াত দিলে আমি গম পালোহেঁতেন এপ'লজি মানে যে ক্ষমা বিচৰা হয়, সেইটো কোনো ষ্টাডিৰ হেৰি নহয় নহয়, আমি অসমীয়া দিয়া ল'লে বুজি পাই গ'লোহেঁতেন। গতিকে এই এই ক্ষেত্ৰত কি হ'ল, ইংলিছ ইংলিছ মিডিয়ামৰ কেণ্ডিডেটৰ কাৰণে বেনিফিট আছে। ইংলিছ মিডিয়ামৰ কেণ্ডিডেটৰ কাৰণে ইয়াতে হ'ব বেনিফিট, অসমীয়া মিডিয়ামৰ কেণ্ডিডেটৰ কাৰণে ইয়াত অকণমান লোকচান হৈ যায়। বাকীকেইটাতো ছায়েন্সৰ পাৰ্টে হয়, অধ্যয়নৰ পাৰ্ট হয়, নহয় জানো? এইটো কিন্তু এপ'লজি ক্ষমা বিচৰাটো কেনেকৈ হ'ব, অসমীয়াত দিব লাগিছিলে সেইটো, ইংৰাজীত যদি ইংৰাজীত বুলি দিছে, নহয় জানো? সেইকাৰণে মই ভাবোঁ অকণমান এই ক্ষেত্ৰত চাব লাগে কুৱেশ্যন পেপাৰ বনাওঁতে। ক্ৰিকেট খেলৰ সৈতে জড়িত শব্দটি চিনাক্ত কৰা, ক্ৰিকেট খেলৰ সৈতে জড়িত শব্দটি। ইয়াতে চাওক, এনেকুৱা সৰু, আপোনালোকে যদি ক্ৰিকেট খেলে বা চাই আপোনালোকে অতি সহজত ধৰিব পাৰিব, ডেলিভাৰী। ডেলিভাৰীটো বলিং কৰাটোক ডেলিভাৰী বুলি কয়, প্ৰত্যেকটো বলক এটা এটা ডেলিভাৰী বুলি কয়, নহয় জানো? সেইটো হ'ব পাৰে। বা ইয়াতে এইটো এইটো অপশ্যনো শুদ্ধ হয়, ৰিভাৰ্চ। দুয়োটা অপশ্যনে ইয়াতে শুদ্ধ হয়, প্ৰশ্নখনত অকণমান ইয়াতে প্ৰব্লেম আছে। ৰিভাৰ্চ চুইঙো কৰে ন ক্ৰিকেটত, ক্ৰিকেটত ৰিভাৰ্চ চুইঙো হয়, ৰিভাৰ্চ শব্দটো ৰিলেটেড হয়। জোতা হাত শব্দ দুটাৰ একে সম্পৰ্কৰ শব্দ দুটা হ'ব, জোতা আৰু হাত। এতিয়া এনেকুৱা প্ৰশ্ন আপোনালোকে যদি পায়, তেতিয়া মানে কি হয়, ভুলকৈও থাকিব পাৰে, শুদ্ধকৈও থাকিব পাৰে। মই ইতিমধ্যে এইবোৰ মুখেৰে বায়ে আহিছোঁ, নহয় জানো? জোতা হাত মানে হাতত জোতা নিপিন্ধে, এনেকুৱা এটা শব্দ লাগে যিটো শব্দ তাৰমানে নিমিলে ইয়াতে। হাতত জোতা যিহেতু নিপিন্ধে মানে নিমিলা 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 জোৰাটো আমাক লাগে। পেণ্ট, লেগছ পেণ্টত পিন্ধে, লেগছত পেণ্ট পিন্ধে মিলে, হেণ্ডত গ্ল'ভছ পিন্ধে মিলে, হেডত কেপ পিন্ধে মিলে, কিন্তু নেকত বেল্ট নিপিন্ধে, মানে গলত বেল্ট নিপিন্ধে, সেইটো মানে আমি সকলোৱে বুজিয়ে পাওঁ। কিন্তু ইয়াতেও চাওক, এই যে এইবোৰ যে ইংলিছত দিছে, কেলৈ দিছে? আমাৰ অসমীয়া, অসমীয়াটো অসমীয়াত দিব লাগে না। এইটোত অকণমান মোৰ মানে হেৰিটো কথাটো মই ভাল পোৱা নাই। অসমীয়াত এই বোলে হেৰিটো দেখোঁ, ইয়াতে দিছে দেখোঁ, নহয় জানো? সেই দিব লাগে, যেনেকৈ ইংলিছত যেনেকৈ চেম, অসমীয়াটো ইংলিছখিনিয়ে উঠাই দিলে, কেলৈ দিছে? অসমীয়াৰ হেৰি নাই নেকি? নেক্সট, প্ৰদত্ত সংখ্যাসমূহৰ কোনটো সংখ্যা আনবোৰ বিকল্প সংখ্যাৰ দলভুক্ত নহয়? মই আপোনালোকক আগতেই কৈছিলোঁ নহয়, স্কুৱেৰ আৰু কিউব, গ্ৰেড ফ'ৰত স্কুৱেৰ আৰু কিউবৰ খেলা হ'ব। এতিয়া ইয়াতে চাওক, 256, 128, 884, 512, এইকেইটা যদি আপোনালোকে চেক কৰে নহয়, খালি কোনটো হ'ব, এঘেৰং এঘেৰং 121 যিটো হ'বই নোৱাৰে, নহয় জানো? বাৰং বাৰং 144, 13, 13, 14, 14, 14 ইনটু 14,
4 4 গুণ 16, 4 1 4 ষোল, 4 1 5 196, 15 16, 16 16 কিমান হ'ব, 6 6 গুণ 36, 3 96, 16 256, ইয়াতে হৈছে 16 স্কুৱাৰ, নহয় জানো? ইটো নিটো মিলা নাই। ঠিক তেনেকে এই দুটাও 884 আৰু 512 কোনো স্কুৱেৰ আপোনালোকে কৰিব নোৱাৰে, কোনো স্কুৱেৰ কৰিব নোৱাৰে, বুজি পাইছেনে? এইটো 22 আৰু এনেকে পইণ্ট কিবা হ'বগৈ। গতিকে এই আপোনালোকে এই স্কুৱেৰ আৰু কিউব লাগি থাকিব, এইটো আপোনালোকে অকণ মনত ৰাখি ল'ব। স্কুৱেৰ কিউবৰ খেলা চলিব, কোনটো শব্দ অৱশিষ্ট আনবোৰ শব্দৰ সমূহত অন্তৰ্ভুক্ত নহয়, এইটো মোৰ এইটো হিচাপতো মই ভাল পোৱা নাই কথাটো। এতিয়া চাওক, ইংলিছতো দিছে শ্লিপাৰ, লোৱাৰ, ষ্টপাৰ, আপাৰ, ইংলিছতো ছেম। এই শ্লিপাৰক চেণ্ডেল বুলি কয় অসমীয়াত, কেলৈ অসমীয়াত দিয়া নাই চেণ্ডেল বুলি? লোৱাৰ মানে কি হ'ল? লোৱাৰ মানে কি আৰু, পাইজামা, শ্বৰ্ট, নহয় জানো? আপাৰ মানে কি, টি চাৰ্ট, কিবা এনেকুৱা জাতত দিব লাগিছিলে, ইয়াতে কিয় দিয়া নাই? গতিকে ইয়াতে কি হয়, অকণমান লোকচান হয়, অসমীয়া কেণ্ডিডেটৰ অকণমান লোকচান হৈছে ইয়াতে। এনেকুৱা কৰিব নালাগে, এইটো শ্লিপাৰ, লোৱাৰ, আপাৰ, ষ্টপাৰ। ষ্টপাৰটো হ'ল বন্ধ কৰিবৰ কাৰণে কিবা এটা কৰা হয়, নহয় জানো? বাকীখিনি আমি পিন্ধোৱে, গতিকে অপশ্যন চিটো শুদ্ধ হ'ব, অন্তৰ্ভুক্ত নহয় বুলি সুধিছে, গতিকে অপশ্যন চিটো শুদ্ধ হ'ব। নেক্সট, 4টা শব্দৰ ভিতৰত কোনটো শব্দ আনবোৰৰ সৈতে সদৃশ নহয়, আনবোৰৰ সৈতে সদৃশ নহয়। এতিয়া এইটো ঠিকে আছে বাৰু, ইয়াতে কি হয়, গোটেইকেইটা এৰে আৰম্ভ হৈছে, এৰে হে গৈছে, এৰে আৰম্ভ হৈছে, এৰে হে গৈছে, কিন্তু ইয়াতে ইৰে আৰম্ভ হৈছে, গতিকে ইউৰোপটো হ'ব শুদ্ধ উত্তৰ, বি টু। এনেকুৱা অতি সহজ সহজকৈ আপোনালোকক দিয়েই থাকিব, কৰিব পাৰিব আপোনালোকে। এতিয়া ইয়াতে সুধিছে পৃথক শব্দটো, মই কৈছিলোঁ নহয় কিবা বাঢ়িব কিবা কমিব, হয় বাঢ়িছে নহয় কমিছে, সেইটোৱে চাব লাগে। এতিয়া পি কিউ আৰ চবতে আছে, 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 এৰ পিছত এটা বি এৰি কিনে চি হৈছে, এলৰ পিছত এটা এৰি কিনে এন হৈছে, ঠিক আছে, এক্সৰ পিছত ৱাই এৰি কিনে জেড হৈছে, ঠিক আছে, এছৰ পিছত টি এৰি কিনে অ' ন হোৱাই নাই, এছ টি ইউ হ'ব লাগিছিলে, নহয় জানো? গতিকে এইটোৱেই এইটোৱেই পৃথক শব্দ, আপোনালোকে বুজি পাইছে নিশ্চয়। বহুত দীঘলীয়া হ'ল ভিডিঅ'টো, 114ৰ পৰা আমি আকৌ 2খন প্ৰশ্নকাকততে ডিছকাছ কৰিম, আৰু এনেকুৱা প্ৰশ্নকাকতে আহিব আপোনালোকৰ কাৰণে। অকণমান কেইটামান এক্সাম্পল আমি ছেকেণ্ড ক্লাছটো হোৱাৰ পিছত থাৰ্ড ক্লাছত বেছিকৈ কেইটামান এক্সাম্পল লৈ ডিছকাছ কৰিম। আপোনালোকে ৰিজনিঙত 35টা এন হয়, 30+টো পাবই, পাব, খাটাং পাব, অকণমান খালি কি টেকনিক আছে সেইখিনি বুজি ল'ব। যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰি দিব, বাকী বাই বাই।